কংগ্ৰেছে ইতিমধ্যে লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব প্ৰয়াসীৰ পৰা আবেদন পত্ৰ লোৱা কাম আৰম্ভ কৰিছে। 11 ডিচেম্বৰৰ পৰা ৰাজীৱ ভৱনত ভিৰ কৰিছে প্ৰাৰ্থিত্ব প্ৰয়াসীয়ে আৰু এতিয়ালৈকে 29 গৰাকী প্ৰাৰ্থিত্ব প্ৰয়াসীয়ে আবেদন পত্ৰ সংগ্ৰহ কৰিছে আৰু তাৰ ভিতৰত আজিৰ দিনটোলৈকে 4 গৰাকীয়ে আবেদন পত্ৰ সংগ্ৰহ কৰি জমাও দিছে। জমা দিয়াৰ সময়ত দিবলগীয়া হৈছে 1 গৰাকী প্ৰাৰ্থীয়ে আবেদন পত্ৰৰ সৈতে 1 লাখ টকা 1 লাখ ড্ৰাফ্ট লৈ আহিছে। এটা কথা হ'ল যে 2024ৰ লোকসভাৰ নিৰ্বাচনৰ মাজত মাত্ৰ 1.5 মাহ বাকী আছে। এনে সন্ধিক্ষণত যি তৎপৰতাই কংগ্ৰেছে প্ৰাৰ্থিত্ব প্ৰয়াসীৰ পৰা আবেদন পত্ৰ সংগ্ৰহৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে এই প্ৰক্ৰিয়াত, কিন্তু আজি তাৰিখলৈকে কংগ্ৰেছৰ হাই প্ৰফাইল কোনো নেতাই এই মুহূৰ্তলৈকে আজিৰ দিনটোলৈকে আবেদন পত্ৰ সংগ্ৰহ কৰা নাই। তাৰ ভিতৰত গৌৰৱ গগৈ সংগ্ৰহ কৰা নাই, প্ৰদ্যুৎ বৰদলৈ সংগ্ৰহ কৰা নাই আৰু চৰ্চা চলি আছে যে ৱাজেদ আলী চৌধুৰীয়ে সংগ্ৰহ কৰিছে, কিন্তু আব্দুল খালেকে এই মুহূৰ্তলৈকে প্ৰাৰ্থিত্বৰ বাবে আবেদন পত্ৰ সংগ্ৰহ কৰা নাই। 29 গৰাকীৰ ভিতৰত মই নাম এই মুহূৰ্তত আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিম। তাৰ ভিতৰত 4 গৰাকীয়ে আবেদন পত্ৰ সংগ্ৰহ কৰি আবেদন পত্ৰ জমাও দিছে। তেওঁলোক হ'ল ডিব্ৰুগড় সমষ্টিৰ বাবে ৰাজু চাহু, প্ৰাক্তন বিধায়ক, তেওঁ ইতিমধ্যে আবেদন পত্ৰ জমা দিছে। কৰিমগঞ্জৰ পৰা ছলমান উদ্দিন চৌধুৰীয়ে জমা দিছে। ধুবুৰীৰ পৰা আবু তাহেৰ বেপাৰীয়ে জমা দিছে আৰু বৰপেটাৰ পৰা প্ৰাণজিৎ দাসে জমা দিছে। এতিয়া কথা হ'ল যে বৰপেটাৰ পৰা যিসকলে সংগ্ৰহ কৰিছে তেওঁলোক হ'ল অৰুণ তিৱাৰী, ৰাতুল কলিতা, দীপ পায়ন, প্ৰাণজিৎ দাস আৰু মঞ্জুশ্ৰী পাঠক। এইকেইগৰাকীয়ে আবেদন পত্ৰ সংগ্ৰহ কৰিছিল আৰু গুৱাহাটীৰ পৰা আবেদন পত্ৰ ইতিমধ্যে সংগ্ৰহ কৰিছে আজি তাৰিখলৈকে মীৰা বৰঠাকুৰ, ৰমেন চন্দ্ৰ বৰঠাকুৰ, প্ৰণয় ৰাভাত, দ্বিজেন শৰ্মা, ৰমেশ চন্দ্ৰ জৈন। ধুবুৰীৰ পৰা ছফিয়া খাতুন, ৱাজেদ আলী চৌধুৰী, আবু তাহে বেপাৰী, ডক্টৰ মতিউৰ ৰহমান মণ্ডল এইকেইগৰাকীয়ে আবেদন পত্ৰ সংগ্ৰহ কৰিছে। দৰং আৰু ওদালগুৰি লোকসভা সমষ্টিৰ পৰা মাধৱ ৰাজবংশী আৰু ৰমেন বৰঠাকুৰে সংগ্ৰহ কৰিছে। শোণিতপুৰৰ পৰা পানেশ্বৰ বসুমতাৰী, বেণুধৰ নাথ, হেমন্ত কুমাৰ অধিকাৰী, বৰ্ণালী ফুকন আৰু ৰামপ্ৰসাদ শৰ্মাই সংগ্ৰহ কৰিছে। যোৰহাটৰ পৰা একমাত্ৰ এগৰাকী মহিলা প্ৰাৰ্থী আবেদন পত্ৰ এই মুহূৰ্তলৈকে সংগ্ৰহ কৰিছে, তেওঁ হ'ল বৰ্ণশ্ৰী গগৈ। শিলচৰৰ পৰা সোমকান্তি পুৰুকাষ্টই সংগ্ৰহ কৰিছে। কৰিমগঞ্জৰ পৰা ডক্টৰ ছালামুদ্দিন চৌধুৰীয়ে সংগ্ৰহ কৰিছে আৰু তেওঁ ইতিমধ্যে আবেদন পত্ৰ জমাও দিছে 1 লাখ টকাসহ। লখিমপুৰৰ পৰা 2গৰাকীয়ে এতিয়ালৈকে আবেদন পত্ৰ সংগ্ৰহ কৰিছে, তেওঁলোক হ'ল প্ৰহ্লাদ শৰ্মা আৰু ৰঞ্জিত পেগু। এইকেইগৰাকীয়ে এতিয়ালৈকে আবেদন পত্ৰ সংগ্ৰহ কৰিছে, কিন্তু আটাইতকৈ চৰ্চাত আছে অসম প্ৰদেশ কংগ্ৰেছৰ যুৱৰাজ হিচাপে খ্যাত গৌৰৱ গগৈ, যি লোকসভাৰ মজিয়াত কংগ্ৰেছৰ উপদলপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। এইগৰাকী গৌৰৱ গগৈ এইবেলি লোকসভাৰ নিৰ্বাচনত কোনটো সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দিব বা টিকট বিচাৰিব বা দলে তেওঁক টিকট দিব সেই লৈ চৰ্চা চলি আছে, কিন্তু এতিয়ালৈকে তেওঁ ৰাজীৱ ভৱনৰ পৰা আবেদন পত্ৰ সংগ্ৰহ কৰা নাই। গৌৰৱ গগৈ কথাটো আহিলেই পোনচাতে উল্লেখ চৰ্চালৈকে আহে, তেওঁ এইবেলি লোকসভাৰ নিৰ্বাচনত যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব। আগৰ কলিয়াবৰ সমষ্টিৰ পৰা বৰ্তমানৰ কাজিৰঙা সমষ্টিৰ পৰা তেওঁ টিকট এইবেলি ল'বনে নাই সেইটো এটা চৰ্চাৰ বিষয় আৰু কোৱা হৈছে যে এইবেলি তেওঁ কাজিৰঙাত নেখেলি কাজিৰঙা সমষ্টিৰ পৰা নেখেলি তেওঁ নগাঁৱত পৰা টিকট লৈ প্ৰতিদ্বন্দ্বিতা কৰিব। এতিয়া এই 3টা সমষ্টিৰ নাম উচ্চাৰিত হৈ আছে, যোৰহাট, কাজিৰঙা আৰু নগাঁও সমষ্টি। নগাঁও সমষ্টিটো অৱশ্যে কংগ্ৰেছৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ অধীনত আছে, তেওঁ বিগত নিৰ্বাচনত নগাঁও লোকসভা সমষ্টিৰ পৰা জয়ী হৈ গৈছিল। এতিয়া এইবেলি নিৰ্বাচনত 2024ত কংগ্ৰেছ হাইকামাণ্ডে প্ৰদ্যুৎ বৰদলৈকে এইবেলিও নগাঁও সমষ্টিৰ পৰা টিকট দিবনে নে গৌৰৱ গগৈক তাত প্ৰক্ষেপ কৰিব সেইবাবে চৰ্চা চলি আছে, কিন্তু এতিয়ালৈকে প্ৰদ্যুৎ বৰদলৈ হওক বা গৌৰৱ গগৈ হওক আবেদন পত্ৰ সংগ্ৰহ কৰা নাই। আৰু এনে সন্ধিক্ষণত বাকী যিসকল কমভাৱে চৰ্চিত জনপ্ৰিয় নেতা আছে সেইসকলেহে ৰাজীৱ ভৱনত ভিৰ কৰিছে আৰু প্ৰাৰ্থিত্ব প্ৰয়াসী হিচাপে আবেদন পত্ৰ সংগ্ৰহ কৰিছে। এতিয়া কথা হ'ল যে কংগ্ৰেছৰ নেতৃত্বত অসমত বিৰোধী 15টা ৰাজনৈতিক দল একগোট হৈছে আৰু তেওঁলোকে শাসকীয় বিজেপিক পৰাভূত কৰাৰ বাবে ৰণকৌশল প্ৰস্তুত কৰিছে, কিন্তু এই বিৰোধী ঐক্য মঞ্চত যি 15টা দল কংগ্ৰেছৰ নেতৃত্বত আছে তেওঁলোকে কিন্তু এইবেলি
কোনো কাৰণত বিশ্বাসত লোৱা নাই বড়োদিন আজমল নেতৃত্বাধীন এ আই ইউ ডি এফ দলটোক। এ আই ইউ ডি এফ দলটোৱে অৱশ্যে এতিয়াও আশা এৰি দিয়া নাই যে বিৰোধী ঐক্যমঞ্চৰ তেওঁলোকৰ এটা অংশীদাৰ হ'ব আৰু অনাগত সময়ত নিৰ্বাচনৰ আগে আগে হ'লেও মিত্ৰতা বিৰোধীৰ সৈতে হ'ব, বিৰোধী মঞ্চৰ সৈতে হ'ব বুলি আশা পোষণ কৰি আহিছে। এতিয়া কথা হ'ল, কংগ্ৰেছ বা বিৰোধী ঐক্যমঞ্চই প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ পাছতে এ আই ডি এফ নেতৃত্বাধীন এ আই ডি এফৰ দলটো বড়োদিন আজমল নেতৃত্বাধীন দলটোৱে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বা প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিব বুলি ঘোষণা কৰিছে। এতিয়া কথা হ'ল, ধুবুৰী সমষ্টিত বড়োদিন আজমলে এই বেলিও প্ৰাৰ্থিত্ব তাৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিব ধুবুৰী সমষ্টিৰ পৰা, আৰু সেই ধুবুৰী সমষ্টিতে কংগ্ৰেছৰ তৰফৰ পৰা প্ৰক্ষেপ কৰিবলৈ বিচৰা হৈছে জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক ৱাজেদ আলী চৌধুৰী। ৱাজেদ আলী চৌধুৰীয়ে ইতিমধ্যে ধুবুৰী লোকসভা সমষ্টিৰ বাবে দলীয় আবেদন পত্ৰ ইতিমধ্যে সংগ্ৰহ কৰিছে আৰু কোৱা হৈছে যে তাত সেই সমষ্টিটোত ৰখিবলৈ হৈছেনেও প্ৰাৰ্থিত্ব প্ৰয়াসী হিচাপে বিবেচিত হৈছে, তেওঁৰ নামো চৰ্চাত আছে আৰু এই ক্ষেত্ৰত দলীয় হাইকমাণ্ডৰ সৈতে ৰকিবুল হুছেইন, যি অসম বিধানসভাৰ মজিয়াত বিৰোধী কংগ্ৰেছৰ উপদলপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। এতিয়া কথা হ'ল, ৰকিবুল হুছেইনৰ নাম নগাঁও সমষ্টিটো চৰ্চাত চলিছে, বৈদ্যুৎ বৰদলৈ আঁতৰাই তেওঁ নিজে নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দিয়াৰ বাবে ৰণকৌশল প্ৰস্তুত কৰিছে আৰু এই ক্ষেত্ৰত নগাঁও লোকসভা সমষ্টিৰ অধীনৰ যিসমূহ বিধানসভা সমষ্টি আছে সেইসমূহৰ বিভিন্ন প্ৰচাৰ সভা বা ৰাজহুৱা মেল মিটিঙত তেওঁ অংশগ্ৰহণ কৰি থকা দেখা গৈছে। এতিয়া কথা হ'ল, নগাঁও সমষ্টিটোত বৈদ্যুৎ বৰদলৈ আঁতৰাই ৰখিবলৈ হৈছেনে, অধিগ্ৰহণ কৰিব নে গৌৰৱ গগৈক তাত দলীয় হাইকমাণ্ডে প্ৰক্ষেপ কৰিব, সেইটো এতিয়াও চৰ্চাৰ বিষয়। এই গোটেই চৰ্চাবিলাক চলি থকাৰ সময়ত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই আজি নলবাৰীত উপস্থিত হৈ কংগ্ৰেছৰ এই যি ব্লু প্ৰিণ্ট ৰণকৌশল লোকসভা কেন্দ্ৰিক সেই সন্দৰ্ভত কি ক'লে এবাৰ চাই। মই নাভাবোঁ যে কংগ্ৰেছ দলে য'ত বাংলাদেশী মিয়া নাই তাত ভোট ইলেকশ্যন খেলিবলৈ সাহস কৰিব, কি যোনেই নহওক যিমান ডাঙৰ নেতা বুলি তেওঁলোকে নাভাবে, তেওঁলোকে এতিয়া বাংলাদেশী মিয়া ভোট য'ত আছে তাত নিজৰ সুৰক্ষিত আসন বুলি বিচাৰি ফুৰিছে। গতিকে বাকী সমষ্টিত তেওঁলোক ইলেকশ্যন খেলিবলৈ নাহে, য'ত বাংলাদেশী মিয়া আছে দুই তিনিটা সমষ্টি তাত তেওঁলোক দৌৰাদৌৰি কৰি আছে আৰু সেইকেইটাতো এইবাৰ আমি সকলো খিলঞ্জীয়া মানুহ একলগ হৈ তেওঁলোকক হৰুৱাই দেখুৱাই দিম। এয়া হ'ল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা, যে কংগ্ৰেছে কেৱল বাংলাদেশী মিয়াৰ ভোটৰ হাত সমষ্টিসমূহ বিচাৰি ফুৰিছে বুলি পেলাই তেওঁ কটাক্ষ কৰিছে কংগ্ৰেছক, আৰু ইয়াৰ বিপৰীতে শাসকীয় বিজেপিৰ আন এগৰাকী বিধায়ক জিতু গোস্বামী এই বিষয় লৈ পেলাই কংগ্ৰেছক বিষয় কৰি পেলাই কেনেধৰণৰ মন্তব্য কৰিছে নগাঁও সমষ্টি কেন্দ্ৰিক চাওক। মাইনৰিটি মানে কংগ্ৰেছ বুলি ভাবিব নালাগে, নহয় মাইনৰিটি মানে কংগ্ৰেছ নহয়, নহয় মাইনৰিটি ইলেকশ্যনৰ যুঁজতহে গম পাব ৰাইজে, কোনো মাইনৰিটি মানুহে হওক মেজৰিটি মানুহে হওক উন্নয়ন কৰিব লাগিব, পাৰ্টিটোৰ প্ৰতি মানুহৰ সদ্ভাৱ থাকিব লাগিব, বিশ্বাস থাকিব লাগিব, ডেফিনেটলি ভোট দিব। মাইনৰিটি তেওঁলোকে ভোট বেংক হিচাপে তেওঁলোকে কৈ আহিছে আজি, মাইনৰিটি সদায় কংগ্ৰেছৰ লগত বুলি তেওঁলোকে দাবী কৰি থাকে। আজি কংগ্ৰেছৰ লগত মাইনৰিটি থকাৰ কাৰণে অসমৰ মাইনৰিটি অৱস্থা কি হ'ল ৰাইজে জানে। আজি মাইনৰিটি অঞ্চলসমূহলৈ যাওক, চবতকৈ যদি পিছপৰা অঞ্চল আছে মাইনৰিটি অঞ্চলসমূহে, ভাৰতীয় জনতা পাৰ্টি 2016ৰ পৰাহে শাসনত আহিছে, তাৰ আগত কোনে শাসন কৰিছিলে অসমখনক, তেওঁলোকে যে নিজলৈ যেতিয়া টোৱাই তেতিয়া নিজৰ কথাখিনি ওলাই পৰে। তেতিয়া 2016ৰ আগততো কংগ্ৰেছৰ চৰকাৰ আছিলে, তিনিবাৰকৈ কনচিকুৱেঞ্চ কংগ্ৰেছৰ চৰকাৰ থকাৰ পাছত তেওঁলোকে যদি আজি মাইনৰিটিৰ কাৰণে এতিয়া ঘৰিয়ালৰ চকুলো টুকিলেতো নহ'ব। সেইকাৰণে মোৰ কথা হ'ল, আমি নগাঁও ছিটটো এবাৰ আমি কনফিডেণ্টলি কওঁ, আমি প্ৰত্যাহ্বান জনাম আৰু নগাঁও ছিটটো যোনেই নাহক গৌৰৱ গগৈ আহিলেতো বেছি ভাল পাম, কাৰণ ইলেকশ্যনটো খেলি ভাল লাগিব। এয়া হ'ল শাসকীয় বিজেপিৰ বিধায়ক জিতু গোস্বামী, কংগ্ৰেছৰ সন্দৰ্ভত এনেদৰে মন্তব্য কৰিছে আৰু নগাঁও সমষ্টিটোত এইবুলি বিজেপিয়ে দখল কৰাৰ বাবে বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে বুলি তেওঁ স্পষ্ট কৰিছে। এতিয়া কথা হ'ল, কংগ্ৰেছৰ নেতৃত্বত যি বিৰোধী ঐক্যমঞ্চ আগবাঢ়িছে শাসকীয় বিজেপিক পৰাভূত কৰি এইবুলি অসমৰ 14টা লোকসভা সমষ্টি আটাইকেইটাতে দখল কৰাৰ বাবে যি ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে সেই ব্লু প্ৰিণ্টে বিৰোধী ঐক্যমঞ্চক কামত দিবনে নাই, তাৰ বিপৰীতে নেডাৰ আহ্বায়ক তথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে সেই ব্লু প্ৰিণ্টত বিৰোধী কংগ্ৰেছ নেতৃত্বাধীন 15টা দল উপৰি যাব নেকি, সেয়াও এক চৰ্চাৰ বিষয়। ৰাজনীতিৰ যিসমূহ চৰ্চা চলি আছে লোকসভা কেন্দ্ৰিক সেইসমূহৰ বিষয়ে আমি প্ৰতিটো মুহূৰ্তত আপোনালোকৰ সকলো খবৰ দিওঁ। নমস্কাৰ।